হয় বৰ্তমান আমি ৰাস্তা বহলীকৰণ নামত আমি বহুত গছ কটা দেখিছোঁ অতি দুখ লগা খবৰ সমগ্ৰ অসমতে ৰাস্তা বহলীকৰণৰ নামত শ শ বছৰ পুৰণা গছবিলাক কাটি পেলোৱা হৈছে য'ত হয়তো চৰাই চিৰিকটি আশ্ৰয়স্থল আছিল এতিয়া বৰ্তমান সেই যি গছ কটা যি কাৰ্য সেই কাৰ্য তিনিচুকীয়া ডিষ্ট্ৰিকতো পাইছে বৰ্তমান আমাৰ তিনিচুকীয়া যিটো মানে দীঘলে যি ৰাস্তা যায় আমাৰ এইপিনে জাগোন পিনে যায়গৈ মাৰ্কেটা হৈ তাতো বহুত ডাঙৰ ডাঙৰ শ শ বছৰ পুৰণা গছবিলাক কাটি দিয়া হৈছে অতি দুখৰ কথা যে ইপিনে আমাৰ উন্নতি হৈছে আৰু আনপিনে বন ধ্বংস হৈছে আৰু যি সময়ত আমি আচলতে প্ৰকৃতি ৰক্ষা কৰিব লাগিছিল সেই সময়ত যে এনেকুৱা ধৰণৰ বন ধ্বংস হৈ আছে সেইটো অতি দুখ লগা খবৰ আৰু বিভিন্ন ধৰণৰ টেকন'লজি ইউজ কৰি পেলাই আমি বাহিৰত দেখিছোঁ যে ফৰেন কাণ্ট্ৰিজবিলাকত বিভিন্ন ধৰণৰ টেকন'লজি লগাই পেলাই সেই গছবিলাক ৰক্ষা কৰা হয় আজিৰ দিনত ইমান টেকন'লজি থকাৰ পিছতো কিয় এনেকুৱা ধৰণৰ মানে গছবিলাক কেৱল ৰাস্তা বৰ্দিনৰণৰ নামত খ খ বছৰ পুৰণীয়া গছবিলাক কাটি পেলোৱা হৈছে এক মানে এতিয়া এনেকুৱা এটা দুখৰ কথা যে আমি যদি আমি যদি হাইৱেত গৈ থাকোঁ তেতিয়াহ'লে আমি ৰ'বৰ কাৰণে এজোপা গছ নাই অতি দুখ লগা এই দৃশ্য আৰু অসম চৰকাৰক অতি শীঘ্ৰে অনুৰোধ জনাইছোঁ আপোনালোকে ভাল এটা এচেছমেণ্ট কৰি ভাল এজন ধৰক ভাল ইঞ্জিনিয়াৰৰ লগত আপোনালোকে কথা পাতি পেলাই এই যি ৰাস্তা যি বহলীকৰণৰ নামত যি বন্ধশ হৈ আছে সেই বন্ধশ যাতে বন্ধ কৰি পেলাই যাতে মানে কিবা বেলেগ ধৰণৰ উপায় মানে টেকন'লজি ইউজ কৰি পেলাই যাতে আপোনালোকে উন্নতি কৰে সেইটো আমি অনুৰোধ জনাওঁ আমি কেতিয়াও উন্নতিৰ এগেইনষ্টো নহয় আমাকো উন্নতি লাগে আমাকো ৰাস্তা পদূলি লাগে কিন্তু ৰাস্তা পদূলি বুলিয়ে যে আমি বন্ধ কৰিব লাগিব সেইটো নহয় তো সেই গতিকে মই অসম চৰকাৰক অতি শীঘ্ৰে অনুৰোধ জনাইছোঁ আপোনালোকে যিদৰে মানে একো এচেছমেণ্ট নকৰাকৈ একো এটা মানে ভাল এটা পৰ্যবেক্ষণ নকৰাকৈ যি মন যায় যেনে তেনে খ শ বছৰ পুৰণা গছবিলাক কাটি দিছে সেইটো যাতে অতি শীঘ্ৰে বন্ধ কৰে সেইটোৱে মই অনুৰোধ জনাইছোঁ লগতে আমি এই ক্ষেত্ৰত আমাৰ যি বন বিভাগ অসমৰ যি বন বিভাগ সেই বন বিভাগকো অনুৰোধ জনাইছোঁ আপোনালোকে যাতে এই যি গছবিলাক কাটি দিয়া হৈছে এই গছবিলাক কেনেকৈ কাটিছে কি ধৰণে কাটিছে সেইটো যাতে পৰ্যবেক্ষণ কৰে 分かる